हेलो एवरीवन, वेलकम बैक टू माइनूस किचन। नमस्कार বন্ধুসকল, আপোনালোকে চাই আছে আমার ইউটিউব চ্যানেল মাইনুস কিচেন। আৰু হয় নমস্কার, মই আপোনালোক সকলোকে মই আমার ইউটিউব চ্যানেল মাইনুস কিচেনলৈ স্বাগতম জনাইছো। আজি মোৰ চ্যানেলটোৰ পৰা এটো প্ৰথম ব্লগ হয়, গতিকে আপোনালোকে গোটেইটো হেক কৰি চাব। আসলতে আপোনালোকে আমার ছোৱালীজনী দেখাই নাই, এজনী হল আমার একদম মৰমৰ বেবি। বেবি হাই কৰি দিয়া, হাই কৰি দিয়া বেবি। নিদিয়া, ঠিক আছে, যোৱা তুমি, তুমি খেলিবা যোৱা। সকলোৱে মানে বাৰ ভিডিঅ'ৰ বেকগ্ৰাউণ্ড চাউণ্ডত মইনাৰ মাতটো শুনি থাকে, আৰু দুগৰাকী মানে কমেণ্টটো কৈছিলে বাচ্চাটো কেইদিন দেখুৱাব, আৰু যিকেইটাই কমেণ্ট দিছিলে তেওঁলোকে একচুৱেলি মইনাক চিনি পায়, কাৰণ তাইক টিকটকতো দেখিছে। আমাৰ ৰেচিপিবিলাক আপোনালোকে চাইছে, তাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ। কোৱা কোৱা বেবি, মাইনু মাতা নামাতে। এটা বস্তু ভাল লাগিছে, মানে কমেণ্টত বহুত মানুহে ধুনীয়া ধুনীয়া কমেণ্ট দিয়ে, তো সেইবিলাক পজিটিভ কমেণ্ট পালে নতুন নতুন ৰেচিপি বনাই যাবলৈ বায়ো ইনস্পায়াৰ হয়। আৰু ভিডিঅ'ৰ ফুল ক্ৰেডিট দিব লাগিব আমাৰ জিজু, মানে মোৰ ভিনদেউ, তেওঁ বৰ্তমান নাই, নিজৰ কামৰ কাৰণে তেওঁ অলপ বাহিৰলৈ গৈছে। ভিনদেউয়ে যথেষ্টখিনি কষ্ট কৰে, এডিটিং গোটেইখিনি ভিনদেউয়ে কৰে, বায়ে যিহেতু মইনাৰ লগত ব্যস্ত থাকে ইমান টাইমো নাপায়। আৰু বাৰ এতিয়া বৰ্তমান বায়ে ৰেচিপিবোৰ ডেইলি বেচিছ আপডেট দি আছে, কাৰণ বায়ে এতিয়া ছুটিত আছে। দুদিনমান পিছত আপোনালোকক ৰেচিপি কিমান দিব পাৰিম সেই কথাটো নাজানো। আমাৰ এই ইউটিউব চেনেলটিত আচলতে মই যদিও ৰেচিপিবিলাক বনাওঁ, মই এইটো কথা সদায় ক'ব লাগিব, আমাৰ এওঁ মোক খুব ছাপৰ্ট কৰে, তেওঁৱে মিলি ভিডিঅ'বিলাক এডিট কৰি দিয়ে, মইতো একেবাৰে টাইম নাপাওঁ, বেবীৰ লগত লাগি থাকিবলগীয়া হয়। আৰু এই কনচেপ্টটো মোৰ মনত ফাৰ্ষ্ট অহাই নাছিলে, ইহঁতে মোক ভণ্টিৰ কথা কৈছোঁ, তাইৰ লগৰ ছোৱালীও আছে, ডলি, ডলি তাইৰ নাম, তাইও আহে, আহিলে ইহঁতে মোক সদায় কৈ থাকে মাইনুবা এনেকৈ বনোৱাচোন বনোৱা, কিন্তু মই আচলতে মোৰ ডিউটি, আমাৰ টাইম টেবুল তেনেকুৱাকৈ ইমান হেৰি নাথাকে, গতিকে মই এইবিলাকৰ কাৰণে চিন্তা কৰিবলৈ পৰা নাছিলোঁ। এতিয়া মই বেবীৰ কাৰণে ছুটিত আছোঁ, গতিকে ইহঁতৰ ৰিকুৱেষ্টটো ৰাখি মই আগবাঢ়িলোঁ। ৰেচিপি বায়ে মানে সদায়ে বনায় আমাৰ কাৰণে নতুন নতুন ৰেচিপি, মই ইমান নবনাওঁ বাৰু, মই খাওঁ, খোৱাটো ইমান ভাল নহয় তথাপি খাওঁ। আৰু বায়ে ৰেচিপিবিলাক বনায়, মই ক'লোঁ বোলো এনেকৈ বনাই থকাতকৈ কিবা এটা এনেই ভাল লাগে ন নিজৰ, আৰু যিমানে ইয়াতে আপলোড দিয়া যায় সিমানে নতুন ৰেচিপি বনাবলৈ মন গৈ থাকে। আপোনালোকে খুব ধুনীয়াকৈ ছাপোৰ্ট কৰিছে, সেইটো কথাৰ কাৰণে মই কিন্তু খুব ভাল পাইছোঁ। মই ভাবিছোঁ ইমান দিন মই কিয় কৰা নাছিলোঁ, আচলতে যিখিনি মানুহে কৰিছে, কিছুমানে মোক যিখিনি মোক চিনি পায় মানুহ, আমাৰ অফিচৰ হওক বা বেবী ফেলা, মোৰ চিনাকি মানুহখিনিয়ে মোক হোৱাটছএপত মেছেজ কৰিছে, ভাল লাগিছে কিবা মানে তেনেকুৱাকৈ কোৱাৰ কাৰণে কামখিনি কৰিবলৈ ভাল ভাল হয় বাৰু। আৰু মই নিজাকৈ এইটো কাম কেতিয়াও কৰিব নোৱাৰিলোহেঁতেন যদি মোৰ হাজবেণ্ডে মোক ছাপৰ্ট নকৰিলে হয়। বেবি দেহা লাইটটোতো দিয়া ন, প্লিজ মন দিয়া। আপোনালোকে ভাবক এইবিলাক দুষ্টামিৰ মাজত মই কেনেকৈ ভিডিঅ' এডিট কৰিম, আমাৰ ভিডিঅ' এডিট কৰোঁতে কৰোঁতে ৰাতি বহুত হৈ যায়, গতিকে তাৰে বাৰু ৰেচিপিত যিবিলাক কিটচেন আইটেম ইউজ কৰে মানে ইকুইপমেণ্টছ গোটেইবিলাক মইনা খেলিবলৈ ইউজ কৰে, বেছিখিনি তাই কেক বনায় বা কেক বনোৱা ইকুইপমেণ্টছবিলাকো তাই খেলিবলৈ লাগে। বাৰ কিটচেনৰ বস্তুখিনি ইউজ কৰি থাকে কাৰণে চেম বস্তু যিখিনি মানে এইবিলাক স্পন পোৱালি টাইপ বস্তু সেইখিনি তাইকো আকৌ এক্সট্ৰাকৈ আনি দিছে, মানে ভাল নালাগে ন কিটচেনৰ বস্তু তাই ইউজ কৰিব, তাই খেলিব ক'ত পেলাই কি কৰে, আৰু একদম বল খেলে, খুব বল খেলে। আৰু মই আচলতে মোৰ ভণ্টি আৰু হাজবেণ্ডক মোক ছাপৰ্ট কৰিছে বুলি ক'ব নোৱাৰোঁ, তাইও ছাপৰ্ট কৰিছে। কিছুমান বাচ্ছা যেনেকৈ ডিষ্টাৰ্ব কৰি থাকে, এতিয়া মই যদি কিটচেনত কিবা বনাই থাকোঁ তাই বলটো লৈয়ে ব্যস্ত হৈ থাকিব, কিন্তু ৰুমটোত মানে বেছি খেলনা সামগ্ৰীৰ ভিতৰত মানে আমাৰ বলেই আছে, ইমানেই বল খেলি ভাল পায়, তাই আগুৱাই যাওক, আপোনালোকে আশীৰ্বাদ কৰিব তাইক। মই দেখুৱাৰ বলেই খেলি আছে এতিয়ালৈকে, খেলি থাকক, এপিনে দিয়া বলটো, এপিনে দিয়া, গুড গাৰ্ল, অ' আৰু অকণমান শ্বেয়াৰ কৰি দিব, কাৰণ মেক্সিমাম ছোৱালী মানে ইণ্টাৰেষ্টেড হয় ৰেচিপিবিলাক, মানে খানা বনোৱা বা বনাই খোৱা, আৰু প্ৰেজেণ্টেশ্যনটোত খুব বেছি মেটাৰ কৰে দেই, প্ৰেজেণ্টেশ্যন কৰি ভাল পায় ছোৱালীবিলাকে, দেখোঁ মানে ফেচবুক পেজ কিবা তেনেকৈ, গতিকে অকণমান নিজৰ লগৰবিলাকৰ লগত শ্বেয়াৰ কৰি দিব চেনেলটো, কাৰণ এতিয়া যিহেতু নতুন হয় গতিকে আপোনালোকৰ ছাপৰ্ট পালেহে পিছলৈ নতুন নতুন ভিডিঅ' বনাব পাৰিব। বেবি হাই কৈ দিয়া, বেটা হাই কৈ দিয়া, কি চিচি চিচি নহয় হাই কৈ দিয়া, হাই কৈ দিয়া,
হাই কোয়া কি উয়াই মরম তাই মরম এতিয়া আৰু বেছি দীঘলীয়া নকৰোঁ আমি আকৌ কেতিয়াবা ভালকৈ লাইভত কথা পাতিম এতিয়া এনেকৈ লাইভ কথা পাতিবলৈ নেটৱৰ্ক কানেকশ্যনটো অলপ পৰ হৈ আছে সেইকাৰণে মানে এনেকৈ ভিডিঅ' আপলোড কৰিছোঁ আৰু আপোনালোকক বহুত বহুত ধন্যবাদ মোৰ পিনৰ পৰাও আপোনালোকে বাক ছাপৰ্ট কৰি গৈছে আৰু আগলৈ বাৰ ভিডিঅ'বিলাক চাই যাব আৰু যদি আপোনালোকে কিবা নতুন ৰেচিপিৰ কাৰণে জানিব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাব বায়ে সেইটো ভিডিঅ'ৰ সেই টপিকটোৰ ওপৰতো ৰেচিপি দিবলৈ ট্ৰাই কৰিব চ' থেংক ইউ চ' মাছ কিপ ছাপৰ্টিং কিপ লাভিং কিপ ৱাচিং মাই গতিকে আপোনালোকে চাই থাকিব আমাৰ ইউটিউব চেনেল ভণ্টিয়ে কোৱাৰ লগতে মই যিহেতু কথাখিনি ক'বই লাগিব আপোনালোকে যিখিনি মোক এতিয়ালৈকে ছাপৰ্ট কৰিছে তাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ মই আগবাঢ়ি যাবৰ কাৰণে বহুতেই উৎসাহ পাই আছোঁ গতিকে আপোনালোকে এতিয়াৰ দৰে মোক মৰম কৰি যাব সেইটো মই সদায় আশাবাদী আৰু মই এই চান্সতে মোৰ হাজবেণ্ড আৰু ভণ্টিক থেংক ইউ ক'ব বিচাৰিছোঁ তেওঁলোকৰ কাৰণে মই আচলতে এইখিনি কৰিবৰ কাৰণে সুবিধা পাইছোঁ গতিকে আপোনালোকে যদিও এতিয়ালৈকে মোৰ চেনেলটি ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি ল'ব আকৌ নেক্সট এটা ভিডিঅ'ৰ সৈতে আপোনালোকক মই লগ পাম তেনেহ'লে এতিয়ালৈকে বাই বাই।